নমস্কাৰ টেক ডিসকাশন ইন আসামৰ অন্য এটা ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছো মই পৰাগ কলিতা হয় ভিডিঅ'টোৰ থাম্বনেইলখন চাই আপোনালোকে নিশ্চয় গম পাইছে আজি মই কোনটো টপিকৰ ওপৰত আলোচনা কৰিম হয় আজি মই আলোচনা কৰিম PUBG ৰ ওপৰত PUBG অৰ্থাৎ প্লেয়াৰ্স আননোন বেটেলগ্ৰাউণ্ড এইটো হয়তো আপোনালোক সকলোৱে জানে PUBG ৰ আপোনালোকৰ মাজত বা আমাৰ সকলোৰে মাজত PUBG ইমান কিয় জনপ্ৰিয় হ'ল বা PUBG কিয় মানে PUBG ৰ আপোনাৰ এডিকশনৰ বিষয়ে বা PUBG ৰ মুঠতে PUBG আজি কিছু তথ্য আপোনালোকক দিবলৈ চেষ্টা কৰিম বা PUBG ৰ বিষয়ে অলপমান আলোচনা কৰিম তো আহক আজি ডিসকাশন আৰম্ভ কৰো PUBG সকলোতে PUBG মানে বৰ্তমান PUBG গেমটো এনেদৰে বিখ্যাত হৈছে যে PUBG গেমটো অলপমান সময় নেখেলাকে কোনো থাকিব নোৱাৰা নিচিনা হৈ গৈছে তাত যি সকল বৰ্তমান উঠি অহা লৰা ছোৱালী সকলে PUBG খেলে ইভেন এটো ক'ব নোৱাৰে যে মই নেখেলো সকলোৱে খেলে বাট PUBG গেমটো সব এনেকুৱা মানে PUBG গেমটো বনাইছে তেনেদৰে যে আপোনাৰ PUBG গেমটোত মানে এনেকুৱা ধৰণৰ কিছুমান মানে আকৰ্ষণীয়ভাৱে PUBG গেমটো এনেকুৱাকে হিয়তে তাৰ মানে আপোনাৰ ডেভেলপ কৰিছে যে বা বনাইছে এনেদৰে যে যাতে আমি আকৰ্ষিত হওঁ এই গেমটো PUBG মোবাইল আমাৰ ইণ্ডিয়াত লঞ্চ হৈছিল 19 মাৰ্চ 2018 ত লঞ্চ হৈছিল আৰু আমাৰ ইণ্ডিয়াত যেতিয়াৰ পৰা লঞ্চ হ'ল তেতিয়া প্ৰথমতে চাইনাত লঞ্চ হৈছিল তাৰ পিছত আমাৰ ইণ্ডিয়ালৈ আহিলে PUBG টো তাৰ পিছত আহাৰ সময়ত মানে এনেকুৱাভাৱে PUBG গেমটো আপোনাৰ স্প্ৰিড হ'বলৈ ধৰিলে যে এনেকুৱাভাৱে বিখ্যাত হ'বলৈ ধৰিলে যে বৰ্তমান আপোনাৰ যদি মই ক'বলৈ যাওঁ PUBG ইউজাৰ্ছ আছে 200 মিলিয়ন প্লাস ইউজাৰ্ছ আছে খুব কম দিনৰ ভিতৰত আৰু প্ৰথম কথা এইটো মই ক'ব লাগিব যে PUBG ৰ ওপৰত PUBG টো গেমটো কিহতে কোনো যেতিয়া আপোনাৰ PUBG গেমটো যে ৰিলিজ কৰাৰ সময়ত কোনো ধৰণৰ হিয়তে এডভাৰটাইজমেন্ট কৰা হৈছিল নো এডভাৰটাইজিং নকৰাকে ইমানখিনি ইউজাৰ্ছ হিয়তে গোটাই ল'বলৈ সক্ষম হৈছে PUBG গেমটো কিয়নো ইয়াৰ কাৰণ বুলি ক'লে বিশেষকৈ ইয়াৰ মানে কি PUBG গেমটোৱে মানুহক মানে কি কৰিছে যথেষ্ট পৰিমাণে মানে কুহি লোৱা বুলি যে কয় মানে একদম টানি লৈছে সকলোকে এনেকুৱা ধৰণৰ বুলি ক'লে ভুল নহ'ব বেয়াকে এট্ৰাক্ট কৰিছে মানে চাওক মই এইবোৰ বিশেষ ক'ব নাযাওঁ মই এটা কথাই ক'ম যে বহুতে ক'ব খোজে যে বা কৈ আছে যে PUBG গেমটো বা কিছুমান বহুত মানুহে ক'ব কৈছে ক'ত কৈছে কি কৈছে সেইটো বিশেষ নকওঁ বাৰু কৈ আছে যে PUBG আৰু ব্লু ৱেলৰ মাজত আপোনাৰ কম্পেয়াৰ কৰিছে বহুতে কৈছে ব্লু হেলৰ নিচিনা গেম ওলাইছে PUBG কিছুমানে এনেকৈ ক'ব খোজে ব্লু হেলৰ নিচিনা ওলাইছে এটো নাই একদম মানে কি কম ব্লু হেলটো হৈছিল ব্লু হেল ইজ নট এ গেম ব্লু হেলটো গেমে নহয় ব্লু হেলটো হৈছে জাস্ট মানুহ মৰাৰ কাৰণে কৰা কিবা এটা প্লেনিং বুলি ক'লেও ভুল নহ'ব ব্লু হেলটো এনেকুৱা ধৰণৰ বস্তু বাট PUBG ইজ এ গেম খেলাটো একো বেয়া কথা নহয় বুলি মই ভাবো মোৰ মতে বাট কিন্তু চাওক অভাৰ সকলো বস্তুৱে অভাৰ বেয়া সাপোজ আপুনি ভোক লাগিছে ভাত খাই থাকিলে নিশ্চয় আপোনাৰ এফেক্ট কৰিব যিকোনো বস্তুৱে অধিক হোৱাটো বেয়া প্ৰথম কথা PUBG খেলাটো একো বেয়া কথা নহয় মোৰ মতে কিন্তু বাট এটা লিমিট ৰাখি খেলক লিমিট ৰখাটো ভাল তো প্ৰথম কথা মই PUBG মানে কি কৰিছে মই হেতু ক'বলৈ বিচাৰিছো মানে কি হ'ল PUBG গেমটোৰ মানে এনেকুৱা কিছুমান ৰিৱাৰ্ড সিস্টেম আছে যে আপোনাৰ ধৰক ক্ৰাউন হক এই যে কয় মই ক্ৰাউন পালো তো কিমানত পালি আমি লগৰবোৰ কৈ থাকো যে ক্ৰাউন পালো ডায়মণ্ড পালো কিবা পালো মানে এইবোৰ ৰিৱাৰ্ড সিস্টেম বা বিভিন্ন ক্ৰেজ দিয়ে PUBG আপুনি জিকিলে ক্ৰেজ দিব সেই ক্ৰেজবোৰৰ কাৰণে কি হয় কিবা কিবি মানে আপোনাক পাব বা ধুনীয়া কাপোৰ পাব কিবা গান চানৰ এইবোৰৰ মানে স্কিন পাব কিবা পাব এইবোৰৰ কাৰণে মানে আমাক মোটিভেট কৰি আছে এইবোৰ পালে কি হ'ব বা এইটো পালো এনেকে টাৰ্গেট সিস্টেম কৰি দিয়ে হিয়তে মানে কৰি দিয়াৰ ফলত কি হয় আমি আগ্ৰহী হৈ যাও মানে যাৰ ফলত আমাক মোটিভেট কৰে এই মানে এনেদৰে আমি মানে কি হয় এনেদৰে আমি গেমটো খেলাৰ বাবে আগ্ৰহী হৈ যাও প্ৰথম কথা হেতু দুই নম্বৰ কথাটো হৈছিল কি হৈছে কি বৰ্তমান হিয়তে কি কৰে PUBG ৰ আপডেট আহি থাকে নতুন সিজন কিছুমান আহি থাকে যাতে আমি খেলাৰ বাবে আগ্ৰহী হওঁ আপোনাৰ সিজন 1 সিজন 2 সিজন 3 5 এনেকৈ আপডেট কৰি গৈ থাকে হিয়তে যাতে মানুহৰ এটা বস্তু খেলি থাকিলে নিশ্চয় বৰ হ'ব যাতে বৰ নহয় মানুহখিনি বৰ নোৱাৰ কাৰণে হিয়তে আপডেট আনি থাকে কিছুমান আৰু হিয়তে মানে কি
পাবজি যে বেষ্ট গেম বুলি ক'ব খুজিম, ভাল গেম, কিন্তু বাট এইটো নহয় যে আপুনি নন ষ্টপ খেলিয়ে থাকিব 8-9 ঘণ্টা খেলাটো এইটো বেয়া। এই যে মই ক'লো অলপ আগতে যে পাবজিয়ে কিছুমান ক্ৰেজ দি থাকে বা লেভেল দি থাকে বা যিকোনো নহওক, বা আপোনাৰ আৰু জিকাৰ পিছত যে আমাক ভাৰ্চুৱেল এখন চিকেন ডিনাৰ এটা দিয়ে, যে উইনাৰ চিকেন ডিনাৰ বুলি লিখি দিয়ে। ইয়াৰ ফলত কি হয়, আমাৰ ব্ৰেইনত থকা ডপামাইন নামৰ এবিধ হৰমন কি হয়, ৰিলিজ হয়। আৰু এই মানে সেই হৰমনবিধ যিমানে ৰিলিজ হ'ব, তেতিয়া আমাৰ মনৰ উদ্দীপনাটো বেছি বাঢ়ি যায় খেলাৰ প্ৰতি। তো তেনেকুৱা ধৰণৰ কথা। আৰু এতিয়া কথা হ'ল পাবজি গেমটো বেণ্ড হ'ব নেকি, মই সেইটো কথা ক'ম। চাওক, পাবজি গেমটো বেণ্ড নহয়, এইটো একদম সঁচা কথা। পাবজি গেমটো বেণ্ড নহয়, পাবজি বেণ্ড নহয়, যিমান দূৰ মই জানো পাবজি বেণ্ড নহয়। এইটো 90% চান্স আছে নহয়। চাওক, পাবজিটোক মানুহে বহুতে কৈ আছে যে পাবজিক দুখ দি আছে বোলে, পাবজি এনেকুৱা কৰিছে তেনেকুৱা কৰিছে, পাবজি বেন কৰিব লাগে, ইভেন বহুতে কৈ আছে তেনেকে। কিন্তু বাট সকলোৱে যে আমি পাবজিটোক দুখ দি আছো, পাবজিটোক এনেকে দুখ দিয়াটো নহয়। আমি মেইন পাবজি বস্তুটো মনৰ কথা, আৰু সেইটো এটা গেম হয়। গেমটোৰ লৈ ইমান হেৰি কৰিবলগীয়া কি আছে, বেন কৰাৰ কি যুক্তি আছে, সেইটো মই নাভাবো। বেন কৰিব নালাগে, আৰু বেন কৰাৰ কথা আহিয়ে নপৰে। মেইন কথা এইটো নিজৰ মনৰ ওপৰত ডিপেণ্ড কৰে। নিজৰ মনটো যদি বান্ধিব নোৱাৰে, এনেও তাক সেনেদৰে বাধা দি লাভ নাই। মোৰ মতে এইটো উচিত নহব। চাওক, ইয়াৰ আগতে মই কৈ দিছো গেম খেলাৰ কিছুমান প্লাছ পইণ্ট আছে। চাওক, গেম খেলা মানুহৰ যথেষ্ট কি হয়, আপোনাৰ যিটো আপোনাৰ কেটচিং কেপাচিটিটো যথেষ্ট বেছি গেম খেলা মানুহৰ। আপুনি লক্ষ্য কৰিব, এজন গেমাৰ আৰু নন গেমাৰৰ মাজত বহুত যথেষ্ট পাৰ্থক্য থাকে। গেমাৰ বিলাকৰ কি হয়, আপোনাৰ সিহঁতে পাবজি গেমত যেতিয়া একদম চাই থাকে নন ষ্টপ, একদম এনিমিবোৰ চাই থাকে, চাৰ্চিং কৰি থাকে সিহঁতে। এনিমিবোৰ চাৰ্চিং কৰি থকাৰ ফলত কি হয়, তেতিয়া আমাৰ চাপোজ ধৰক আপোনাক এখন কিতাপ এটাৰ পৰা ৱৰ্ড এটা চিলেক্ট কৰিব দিয়া হৈছে। সেই ৱৰ্ডটো চিলেক্ট কৰিব দিয়াৰ সময়ত কি হ'ব, এজন গেমাৰে যিমান ফাষ্ট সেই ৱৰ্ডটো চিলেক্ট কৰিব, আপুনি নন গেমাৰ এজন ইমান ফাষ্ট নোৱাৰে চিলেক্ট কৰিব, কাৰণ সিহঁতৰ চকুটো এনিটাইম একদম মাৰি থাকে, একদম কোনফালে কি হ'ব, তেনেকুৱা কথা। তো কিছুমান প্লাছ পইণ্টটো আছে গেমাৰ সকলৰ, কিন্তু বাট এনি টাইম খেলি থকাটো বেয়া কথা। খেলি থাকিব নালাগে। 8-9 ঘণ্টা যদি খেলিছে, এইটো অভিয়াছলি বেয়া, নিজৰ কাৰণে বেয়া। সেইটো শেষত মই এয়ে ক'ম যে মনৰ কথা, এইটো মনেৰে একদম বান্ধিব পাৰিলে নিজৰ কাৰণে ভাল। খেলক, আধা ঘণ্টা বা ডেইলি 1 আৱাৰ খেলক বা 1.5 ঘণ্টা খেলক। এইটো কোনো ধৰণৰ এডিকশ্যন নহয় বা কোনো ধৰণৰ হেম্পাৰ হয় বুলি মই নাভাবো। চাওক, শেষত মই এটা কথাই ক'ব বিচাৰিম যে আপোনালোকে পাবজি খেলক, একো নাই, বাট আপোনালোকে লিমিট ৰাখি খেলক। ইমান খেলাটো কোনো প্ৰয়োজন নাই বুলি মই ভাবো। কিন্তু ফ্ৰী টাইমত খেলক, বা আজিকালি বা কিছুমানে অফিচ পৰ্যন্ত গৈও খেলে বুলি মই শুনিছো, বা এনেকুৱা ধৰণৰ। কিন্তু এইটো উচিত নহয়। বাট খেলক, আজৰি টাইমত খেলক, কথা নাই, এনেকুৱা ধৰণৰ কথা। বাট এটা লিমিট ৰাখি খেলিলে আমাৰ নিজৰ কাৰণে ভাল। তো সেনেকুৱা কথা। তাৰ কাৰণে পাবজিক দোষ দিলে নহ'ব বোলে বেন কৰক, কিবা কৰক, সেইটো কোনো কথাই নহয়। তো বাকী শেষত মই এইখিনিয়ে ক'লো, পাবজি বেন নহয়, 90% চান্স আছে এইটো। বাকী সেই কথা ইমানেই। বাকী যদি আপোনালোকৰ ভিডিঅ'টো চাই অলপমানো কিবা ভাল লাগিছে, তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰক, আৰু লগতে ছাবস্ক্ৰাইবৰ পিছত কাষতে যিটো বেল আইকন আহিব, সেই বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ। জয় অসম।